সংসদৰ পৰা সাংসদক নিলম্বন কৰা হোৱা নাছিল। সাংসদসকলে সংসদ বয়কটহে কৰিছিল। নিলম্বনক বিৰোধীৰ সদন বয়কট আখ্যা অমিত শ্বাহৰ। অমিত শ্বাহৰ মন্তব্য, গুৰুত্বপূৰ্ণ আলোচনা ত্যাগ কৰি সদন বয়কট কৰা কাৰ্য দুৰ্ভাগ্যজনক। 146 জন সাংসদক সদনৰ পৰা নিলম্বন কৰা হোৱা নাছিল। সাংসদসকলে সদন বয়কটহে কৰিছিল। সদনত গুৰুত্বপূৰ্ণ আলোচনা চলি থকাৰ সময়ত বিৰোধীয়ে সদন বয়কট কৰা ঘটনা দুৰ্ভাগ্যজনক। এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। সংসদৰ শেহতীয়া শীতকালীন অধিৱেশনত পাইকাৰী হাৰত সদনৰ পৰা নিলম্বন হৈছিল সাংসদ। লোকসভা আৰু ৰাজ্যসভাৰ পৰা নিলম্বন হৈছিল ইজনৰ পাছত সিজন সাংসদ। শেহতীয়া সংসদ ভৱন কাণ্ড সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা বিৰোধীয়ে বিচাৰিছিল স্পষ্টীকৰণ। বিষয়টোক লৈ সদনত বিৰোধী সৰব হোৱাৰ পাছতেই আৰম্ভ হৈছিল সদনৰ পৰা সাংসদ নিলম্বন অভিযান। সর্বকালৰ অভিলেখ ভঙ্গ কৰি লোকসভা আৰু ৰাজ্যসভাৰ পৰা নিলম্বন হৈছিল সর্বমুঠ 146 গৰাকী বিৰোধী সাংসদ। কিন্তু বিৰোধীৰ নিলম্বনক এতিয়া বয়কট আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। যি সময়ত দেশৰ কোটি কোটি নাগৰিকক প্ৰতিনিধিত্ব কৰা 146 গৰাকী সাংসদৰ নিলম্বনক লৈ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সেই সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে বিৰোধীৰ বয়কটক আখ্যা দিছে দুৰ্ভাগ্যজনক। চণ্ডীগড়ত এক অনুষ্ঠানত অংশ লৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয়, সদনত যেতিয়া 3খনকৈ গুৰুত্বপূৰ্ণ ক্ৰিমিনেল বিলক লৈ আলোচনা চলি আছিল, সেই সময়ত বয়কট কৰি সদন ত্যাগ কৰিছিল বিৰোধীয়ে। সদনৰ ভিতৰত গুৰুত্বপূৰ্ণ আলোচনাৰ সময়ত সদনৰ বাহিৰত বিৰোধীয়ে কৰিছিল মিমিক্ৰি। जब देश की क्रिमिनल जस्टिस सिस्टम के अंदर आमूल चूर परिवर्तन लाने वाले 3 कानूनों पर बहस हो रही थी संसद के अंदर, विपक्ष के सदस्य संसद के बाहर महामहिम उपराष्ट्रपति की मिमिक्री करने का काम कर रहे थे। इससे ज्यादा निंदनीय काम कोई और हो नहीं सकता। 146 জন সাংসদক সংসদৰ পৰা নিলম্বন কৰি সদনত বিধেয়ক উত্থাপন কৰিছিল মোদী চৰকাৰে। কেইবাখনো বিধেয়ক বিৰোধীৰ অনুপস্থিতিত গৃহীতও কৰা হৈছে। তাকে লৈ ব্যাপক প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতেই সাংসদক নিলম্বনৰ ঘটনাক এতিয়া বিৰোধীৰ সদন ত্যাগ বুলিহে আখ্যা দিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।